মূল পকটা পকটা বই থাকিব লাগে যোৱা ছাগলজনী পানী এখন খাই নাযায় ইমান গরম কিয় ইমান রোদ ইমান গরম খন মই এতিয়া বাৰু কেনেকে ছাগলী পানী খুৱাবলৈ যাওঁ মই নোৱাৰ দে যা যা যোৱা মই ভিতৰলৈ যাওঁ ফেনতলৈ যাওঁ তুমি ইয়াত বহি থাকিব নালাগে যোৱা ছাগলজনী মই বহি দিয়া সোনকালে যোৱা বহি থাকি ফেট ফেটা থাকিব নালাগে তামোল চোবা চোবা অকমান ইমান বা ইমান ৰ'দত বা ইমান গৰমত মই কেনেকে ছাগলী পানী খাবলৈ যাওঁ এইকাৰণে মোৰ কপালে মনত পৰে কপা গৈ থাকোঁতে ক'ত ছাগলী কি হয় এইবোৰ কেচ চেচ নাই মই এতিয়া কেনেকে যাওঁ বাৰু আইডিয়া এটা আছে আইডিয়াটো কৈ যাব লাগিব তেতিয়া মোৰ গৰম নুঠে ৰ'দত কলৈ যায় এই ছাগলী পানী খুৱাবলৈ যাওঁ ছাগলী পানী খুৱাবলৈ যাওঁ আপোনালোকৰ এজনীহে ছাগলী আপুনি যে দুটিং নিছে পানী আকৰিজনী তোৰ নিচিনা আকৰি বুলি ভাবিছা নি এটিং আনিছোঁ ছাগলীলৈ এটিং আকৌ মোলৈ আনিছোঁ এই মানে ইমান গৰম নহয় জানো গোটেই ঠাণ্ডা ঠাণ্ডা হৈ গৈছোঁ আকৌ গোটেইজনী মই যাওঁ দেই তই গৈ থাক তই এজনী পাগলী হ'বলৈ মোৰ মাক গৈ পিনি কওঁগে ইমান ঘামি জামি আহিছে ঘামি আহিছোঁ হেনো ঘামি অহা নাই সেই ছাগলীলৈ পানী আনিছিলোঁ নহয় মই বোলো সেই ইমান গৰমত কেনেকৈনো পপা ঘৰতো এইবোৰ কৰি পোৱা নাই দেখিছানে মায়ে দিলে সেইকাৰণে নিজলৈ এটিং লৈ আহিছোঁ লগতে মানে বৰ গৰম উঠি থাকে যে এতিয়া যে গোটেই জেগা ফ্ৰিজত সোমাই থকা নিচিনা হৈ যাওঁ মানে মই পথাৰ পোৱালৈ নহ'লে গেলি যাম যে সেইকাৰণে নিজেও ঠাণ্ডা হ'লচোন ছাগলীকো ঠাণ্ডা কৰি দিওঁগৈ আৰু নৰ দেই মোবাইল দি বয়ফ্ৰেণ্ডৰ লগত মেছেজ কৰ বৰ একেবাৰে এজনী ভিডিঅ' বনাই বনাই পাগল হ'ল এনেই গাঁৱৰ মানুহজনীক পাগল বুলি নকয় যাওঁতে শুকাই গৈছিলে এতিয়া তিতিবুৰি আহিছে যে আপুনিহে পঠিয়াইছিলে ইমান ৰ'দত তিতিবুৰিত আহিমনে পুখুৰীত সোমাই আহিলা পুখুৰীত সোমোৱা নাই পানী এটিং লৈ গৈছিলোঁ বৰ ঠাণ্ডা হেৰি যে গৰম যে সেই ছাগলীক এটিং খোৱালোঁ এটিং মই নিজে খোৱা নিচিনা হৈছে এজনী পাগল হ'ল পানী লৈ গৈছে পপাঘৰত ইমান কষ্ট কৰি পোৱা নাই যে ইয়াত ইমান গৰমত মানে মই থাকিবলৈ অকণমান এডজাষ্ট কৰিবলৈ বেয়া হৈছে সেইকাৰণে পানী ঢালি ঢালিয়ে মানে নিজৰ মনটো সান্তনা দিছোঁ আপুনিটো বুজি নাপায় পাগল হ'ল ঢালা ঢালা পাগল এই মগটোৱে ঢালিব লাগে টিংটোৱে ঢালা টিংটোৱে ঢালা পাগল ঠাণ্ডা হৈ যা গোটেইজনী একদম ফিজ ফিজ পাছোঁ নিজকে ছাগলী পানী খাবলৈ পঠিয়াই ইমান ঠাণ্ডা হৈ গৈছে মইহে জানো ভিডিওটো চাই যদি ভাল লাগিলে তেনেহ'লে কমেণ্ট কৰক আৰু ভিডিওটো লগৰবোৰৰ লগত শ্বেয়াৰ কৰক আৰু ভিডিওটোত বেয়া বেয়া কমেণ্ট দি আপুনি নিজৰ পৰিচয় নিজে দাঙি নধৰিব কাৰণ মই ভিডিঅ'টো আপোনালোকক অকণমান হহুৱাবৰ কাৰণে বনাইছোঁ